Hello dear student, মই Abdul Kaiyum Ansary. মই আজি তোমালোকৰ লগত আলোচনা কৰিম সহিকন সমল একৰ অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ প্ৰশ্ন উত্তৰ লগতে মই গুটেখিনি আলোচনা কৰিবলৈ চেষ্টা কৰিম। গতিকে তোমালোকে প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণ ভিডিও চাবা আৰু যদি ভাল লাগে লাইক আৰু শেয়াৰ এটা কৰিবা আৰু যদি কোনোবাই মোৰ চেনেলত আজি নতুন আহিছা কাইন্ডলি সাবস্ক্ৰাইব কৰি দিবা। তেতিয়াহলে বলা আমি ক্লাসটো আৰম্ভ কৰো। সোৱা সমাজ বিজ্ঞান যেটো তোমালোক সপ্তম শ্ৰেণীৰ পুনৰ আলোচনাৰ কাৰণে দিয়া হৈছে যে অসমৰ সম্পদ ক্লাস 8ত কাৰণ কৰোনাৰ কাৰণে তোমালোকৰ ক্লাছৰ ক্ষতি হৈছে সেই কাৰণে এই চেপ্টাৰটো যেটো অতি দৰকাৰী সেই কাৰণে আকৌ পুনৰ আলোচনা কৰা হৈছে। এতিয়া তলৰ দফাটো ভালকৈ তোমালোকে পঢ়িবলৈ দিছে। সোৱা ইয়াত কি লিখিছে যে বৰ্তমান কালত কোভিড-19 যেটো হৈছিল মহামাৰী সেই কোভিড মহামাৰীৰ কাৰণে সমগ্ৰ দেশত হাজাৰ হাজাৰ মানুহৰ মৃত্যু হৈছিল একমাত্ৰ অক্সিজেনৰ অভাৱত আমি বাতৰি পাইছো। এতিয়া বলা আমি যে প্ৰশ্ন উত্তৰ আছে এইবোৰ কৰিবলৈ চেষ্টা কৰো। অক্সিজেনৰ অভাৱত মানুহবোৰ মৃত্যুমুখত পৰিছে বুলি আমি টিভিত বাতৰিত পাইছো। সোৱা প্ৰশ্ন এটা দিছে যে অক্সিজেন অবিহনে আমি জীয়াই থাকিম নে? উত্তৰ হ'ব কি আমি কেতিয়াও জীয়াই নাথাকো। আৰু এটা প্ৰশ্ন দিছে যে ওপৰৰ যিখিনি আছে সেইখিনি আৰু কিতাপৰ পৰা মিলাই যে কি কাৰণত আমাৰ দেহত অক্সিজেনৰ মাত্ৰা হ্ৰাস পাইছে মানে অক্সিজেন কমিছে। মই কেইটামান কাৰণ লিখিছো। 1 নম্বৰ বনাঞ্চল ধ্বংসৰ ফলত গছ-গছনিৰ পৰিমাণ দিনে দিনে হ্ৰাস পাবলৈ ধৰিছে যাৰ ফলত বায়ুমণ্ডলত অক্সিজেনৰ পৰিমাণ যথেষ্ট কমি গৈছে। আৰু 2 নম্বৰ কাৰণ নগৰীকৰণৰ ফলত অক্সিজেনৰ মাত্ৰাটো লাহে লাহে কমি যাবলৈ ধৰিছে। 3 নম্বৰ কাৰণ মই যুগুত কৰিছো যে কল কাৰখানাৰ পৰা ওলোৱা ধোঁৱাত থকা কাৰ্বন ডাই অক্সাইড, কাৰ্বন মনোক্সাইড, সালফাৰ ডাই অক্সাইড আদিয়ে বায়ুমণ্ডলত থকা অক্সিজেনৰ ওপৰত যথেষ্ট ক্ষতি সাধন কৰিছে। 4 নম্বৰ কাৰণ যান-বাহনে সৃষ্টি কৰা প্ৰদূষক যেনে ধোঁৱাত থকা কাৰ্বন মনোক্সাইড, কাৰ্বন ডাই অক্সাইড, নাইট্ৰজেন অক্সাইড, হাইড্ৰকাৰ্বন উপৰিও লিড যেতে আমি চিহ্নিত থাকে সেইবোৰে কি কৰে বায়ুমণ্ডল অক্সিজেনৰ ওপৰত বৃহৎ ক্ষতি কৰে। আৰু 5 নম্বৰ কাৰণটো হ'ল যে ইন্ধনৰ দহনৰ ফলত যেনে কয়লা, খৰি, কেৰাচিন ইত্যাদি অসম্পূৰ্ণভাৱে দহন হয় আৰু যাৰ ফলত তাৰ পৰা কাৰ্বন মনোক্সাইড, সালফাৰ ডাই অক্সাইড আদি বিষাক্ত গেছ বায়ুমণ্ডলৰ লগত মিহলি হয় কি কৰে অক্সিজেনৰ ওপৰত ক্ষতি সাধন কৰে। আৰু বহুতো কাৰণ আছে এইকেইটা মই যুগুত কৰিছো। গতিকে এইকেইটাৰ কাৰণে কি হ'ল যে আজিকালি বায়ুমণ্ডলৰ অক্সিজেন পৰিমাণ কমি যাবলৈ ধৰিছে। নেক্সট প্ৰশ্ন যে পৰ্যাপ্ত পৰিমাণ অক্সিজেন কি উপায়ে আমি অৱলম্বন কৰাটো সমীচীন বুলি ভাবা। গতিকে মই কেইটামান যুগুত কৰিছো। সোৱা 1 নম্বৰ যে গছ ৰোপণ কৰি বায়ুমণ্ডলৰ অক্সিজেনৰ পৰিমাণ বৃদ্ধি কৰিব পাৰি। যিমান পৰিমাণে গছ ৰোপণ কৰিবা তিমানেই ভাল হ'ব। 2 নম্বৰ বনাঞ্চল বৃদ্ধি কৰি অক্সিজেনৰ পৰিমাণ বৃদ্ধি কৰিব পাৰি। 3 নম্বৰ যে বনাঞ্চলবোৰ সংৰক্ষণ কৰি তাত গছ-গছনি বৃদ্ধি কৰি অক্সিজেনৰ পৰিমাণ বৃদ্ধি কৰিব পাৰি। অৰ্থাৎ বনাঞ্চল যেনেকৈ আছে তাত গছ-গছনি কটা বন্ধ কৰিব লাগিব, বনাঞ্চলবোৰ ধ্বংস কৰিব নোৱাৰিম, তাত থকা গছ-গছনি আমি বৃদ্ধি কৰিব লাগিব, লগাব লাগিব আৰু তাত সংৰক্ষণ কৰিব লাগিব আৰু গছ-গছনি যাতে চোৰাং চিকাৰীয়ে কাটি লৈ নাযায় সেইটো কাৰণে আমি সংৰক্ষণ কৰিব লাগিব। তেতিয়াহ'লে কি হ'ব গছ-গছনি বেছি হ'লে অক্সিজেন বৃদ্ধি পাব। হয় তাৰ পিছত আৰু এটা মই কাৰণ উলিয়াইছো 4 নম্বৰ উদ্যোগ কল কাৰখানাসমূহত যেটো সাইক্লোন নামৰ এক বিশেষ যন্ত্ৰ ব্যৱহাৰ কৰি আমি অক্সিজেনৰ হোৱা যি ক্ষতি সেইটো কিছু পৰিমাণে হ্ৰাস কৰিব বা কমাব পৰা যায়। আৰু 5 নম্বৰ কাৰণ হ'ল পুৰণি যান-বাহনবোৰ চলোৱাত বাধা দিব লাগে আৰু কেটালাইটিক কনভাৰ্টাৰ নামৰ এক যন্ত্ৰ ব্যৱহাৰ কৰি অক্সিজেনৰ হোৱা যিটো ক্ষতি সেইটো ৰোধ কৰিব পৰা যায়। কাৰণ পুৰণি যান-বাহনৰ পৰা ওলোৱা ধোঁৱাত অক্সিজেন ক্ষতি কৰে। গতিকে সেইটো ৰোধ কৰিবলৈ এটা বুদ্ধি কৰিব লাগিব আৰু সেই বস্তুটো লগাব লাগিব কেটালাইটিক কনভাৰ্টাৰ হ'ল তাৰ নেক্সট সোৱা। 9 নম্বৰ কি দিছে যে মানুহ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল। বাক্যশাৰী তোমাৰ নিজৰ ভাষাত লিখিব লাগে। মই কেইটামান যুগুত কৰিছো প্ৰশ্নৰ উত্তৰ। সোৱা মানুহ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল। প্ৰকৃতিৰ বিভিন্ন উপাদান তথা সম্পদ আহৰণ কৰি মানুহে ব্যক্তিগত আৰু সামূহিক উন্নয়নৰ কামত ব্যৱহাৰ কৰি আহি আছে আগৰ পৰাই। যে আমি ব্যৱহাৰ কৰা সকলো বস্তু মানে ডাইৰেক্টলি বা ইনডাইৰেক্টলি সকলো বস্তু মানে প্ৰত্যক্ষ আৰু বা পৰোক্ষভাৱে প্ৰকৃতিৰ পৰা পোৱা। অৰ্থাৎ আমি সকলো বস্তু কি প্ৰকৃতিৰ পৰা পোৱা। আমাৰ খাদ্যৰ পৰা আৰম্ভ কৰি কাপোৰ কানি বাসস্থান ব্যৱহৃত সকলো সামগ্ৰী প্ৰকৃতিৰ পৰা আহৰণ কৰা। লগতে আমি চলিবলৈ ব্যৱহাৰ কৰা চাইকেল, মটৰ গাড়ী,
বাছ ট্ৰেইন বিমান ঘোঁৰা ইত্যাদি জীৱ জন্তুৰ পৰা আৰম্ভ কৰি সকলো বস্তুৱে প্ৰকৃতিৰ পৰা আহৰণ কৰা তাৰ উপৰিও কি যে আমি ব্যৱহাৰ কৰা সুগন্ধি জাতীয় দ্ৰব্য যিবোৰ আছে সা সৰঞ্জাম ইত্যাদিবোৰ এক কথাত ক'বলৈ গ'লে আমি নিজেও প্ৰকৃতিৰ এটা ক্ষুদ্ৰ অংশহে মাত্ৰ আৰু আমি একো কৰিব নোৱাৰি সব প্ৰকৃতিৰ পৰা আমি ব্যৱহাৰ কৰি আছো তাৰ পিছৰ প্ৰশ্ন চোৱা কাৰ্য 2 যে নিজৰ অভিজ্ঞতা আৰু পাঠৰ আলমত বন সম্পদ জল সম্পদ আৰু খনিজ সম্পদসমূহক ভিত্তি কৰি যে অসমত কেনে ধৰণৰ উদ্যোগ স্থাপন কৰিব পাৰি এখন তালিকা প্ৰস্তুত কৰা এতিয়া চোৱা বন সম্পদৰ পৰা কি কি উদ্যোগ জল সম্পদৰ পৰা কি কি উদ্যোগ খনিজ সম্পদৰ পৰা কি কি উদ্যোগ অসমত গঢ়ি তুলিব পৰা যায় চোৱা মই কেইটামান যুগুত কৰিছো অসমৰ পৰা আমি বন সম্পদ জল সম্পদ খনিজ সম্পদ পাওঁ আৰু তাৰ ওপৰত ভিত্তি কৰি আমি কি কি ধৰণৰ কল কাৰখানা উদ্যোগ স্থাপন কৰিব পাৰি কাগজ কল বন সম্পদৰ পৰা কাঠৰ পৰা বাঁহৰ পৰা প্লাইউড কাৰখানা জুইশলা কাৰখানা পৰ্যটন উদ্যোগ যে পৰ্যটন উদ্যোগ আৰু ৰাষ্ট্ৰীয় যিবোৰ উদ্যান আছে সেইবোৰৰ ওপৰত ভিত্তি কৰি পৰ্যটন উদ্যোগ সৃষ্টি কৰিব পাৰি জল সম্পদৰ পৰা জলবিদ্যুৎ য'ৰ পৰা আমি বিদ্যুৎ পাওঁ পৰিবহণ ব্যৱস্থা যে পানীৰ পৰা নাও জাহাজ চলে মাল পৰিবহণ কৰিব পৰা যায় তাৰপিছত আছে মাছৰ বজাৰ যে মাছ বেচা কিনা কৰা হয় খোৱা পানীৰ যোগান অৰ্থাৎ নদীৰ পানীৰ পৰা আমি যিবোৰ পানী পাওঁ সেই পানী বিশুদ্ধ কৰি আমি খাবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰি 5 নম্বৰ পৰিৱেশ পৰ্যটন উদ্যোগ যিটো ইকো টুৰিজিম অৰ্থাৎ যিবোৰ বিল আছে পাহাৰ তাৰপিছত অৰণ্যত সেইবোৰ বিলত কি হয় তোমাৰ বনৰীয়া চৰাই আছে বিভিন্ন ধৰণৰ পৰিভ্ৰমী চৰাই সেইবোৰ আহে আৰু সেইবোৰ চাবলৈ পৰ্যটক আহে আৰু সেই পৰ্যটকৰ ওপৰত ভিত্তি কৰি আমি ইকো টুৰিজিম অৰ্থাৎ পৰিৱেশ পৰ্যটন উদ্যোগ গঢ়ি তুলিব পাৰি আৰু খনিজ সম্পদৰ ওপৰত ভিত্তি কৰি কি কি অসমত উদ্যোগ স্থাপন হৈছে আৰু হ'ব পাৰে সেইটো বিষয়ে আলোচনা যে অলৰেডি আছে ONGC অইল এণ্ড নেচাৰেল গেছ কমিশ্যন যাক আমি ONGC বুলি কওঁ অইল ইণ্ডিয়া লিমিটেড যাক আমি অইল বুলি কওঁ সেইকেইটা খনিজ সম্পদৰ ওপৰত ভিত্তি কৰি গঠিত হৈছে আৰু 3 নম্বৰ যে গেছ ক্ৰেকাৰ উদ্যোগ সেইটো অলৰেডি স্থাপন হৈ আছে তাৰপিছত কয়লা খনি চিমেণ্ট ফেক্টৰী এইবোৰ সব খনিজ সম্পদৰ পৰা যিবোৰ উদ্যোগ মানে সেইটোৰ ভিত্তি কৰি এই উদ্যোগ অসমৰ এখন নক্সা অংকন কৰি তাত উল্লেখ কৰা এই স্থানসমূহ এই চিত্ৰখনত দিয়া উল্লেখ কি কৰিব লাগে যে দুটা তেল শোধনাগাৰ দুটা কয়লা এটা নদী বন্দৰ চাহ খেতি থকা উজনি অসমৰ দুখন জিলাৰ নাম দুখন ৰাষ্ট্ৰীয় উদ্যান কি হ'ব চোৱা যে দুটা তেল শোধনাগাৰ ক'ত আছে যে ডিবগৈ নুনমাটি নুমলীগড় দুটা লিখিলেই হ'ল তোমালোকে দুটা কয়লা খনি মাকুম লিডু মই লিখি দিছো তাৰপিছত চোৱা এটা নদী বন্দৰ ডুবুৰী ঘাট আছে পাণ্ডুঘাট আছে বিশ্বনাথ চাৰিআলি আছে তেজপুৰ আছে এইবোৰ আছে গতিকে তাৰ পৰা তুমি এটা লিখিলেই হ'ল মই দুটা লিখি দিছো তাৰপিছত আছে এটা নদী বন্দৰ সেইটো হ'ল চাহ খেতি কৰা উজনি অসমৰ দুখন জিলা কি যোৰহাট গোলাঘাট তিনচুকীয়া এই শিৱসাগৰ যিবোৰ আছে সব তাত চাহ খেতি কৰে যিকোনো দুটা যোৰহাট গোলাঘাট আৰু এইকেইটা মেপত দেখাব লাগিব তাৰপিছত যে দুখন ৰাষ্ট্ৰীয় উদ্যান এটা হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান গতিকে এইকেইটাত এতিয়া মেপত দেখাবা চোৱা মই তোমালোক দেখাই দিছো এইটো মেপটো চোৱা তাত প্ৰথমতে কি দিছিলে যে দুখন তেল শোধনাগাৰ ক'ত আছে চোৱা মেপত মই লিখি দিছো এটা ডিগবৈ এইটো চোৱা ডিগবৈ এটা চিন্দিও আছে এইটো ডিগবৈ আৰু এটা নুনমাটি চোৱা এইটো হ'ল নুনমাটি দুটা তোমাৰ তেল শোধনাগাৰ তাৰপিছত আছে যে এটা নদী বন্দৰ ধুবুৰী ঘাট এইটো চোৱা এইটো ধুবুৰী ঘাট আৰু এইটো পাণ্ডুঘাট এটা চিহ্নিত কৰিলেই হ'ল তোমালোকৰ মেপত মই দুটা দেখাই দিছো তাৰপিছত আছে তোমাৰ যোৰহাট শিৱসাগৰ তিনচুকীয়া সব কিন্তু মই ইয়াত গোলাঘাট আৰু যোৰহাট লিখিছো এই যোৰহাটখন ইয়াত আছে আৰু গোলাঘাটখন ইয়াত আছে এইটো হ'ল যোৰহাট এইটো হ'ল গোলাঘাট একদম ইয়ালৈ গুচি আহিলে এনেকৈ আৰু এটা ডিব্ৰু চৈখোৱা এইটো চোৱা কাজিৰঙা এই জেগাটো মই যিটো দিছো এইটো কাজিৰঙা আৰু এইটো হ'ল ডিব্ৰু চৈখোৱা যিটো তিনচুকীয়া ফালে আছে উজনি অসমত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান হ'ল তাৰ নেক্সট উত্তৰ লিখা যে 1 নম্বৰ অসমৰ সৰ্বাধিক জনসংখ্যা থকা জিলাৰ নাম কি
অত্যাধিক জনসংখ্যা থকা জিলাৰ নাম নগাঁও জিলা হা অসমৰ দুখন ৰাষ্ট্ৰীয় উদ্যানৰ নাম তো কাজিৰঙা আৰু মানাহ ৰাষ্ট্ৰীয় উদ্যান তাৰপিছত ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ দুখন উপনৈৰ নাম জিয়া ভৰলী আৰু সোৱণশিৰি তাৰপিছত দুবিধ চিৰসেউজীয়া গছৰ নাম নাহৰ আৰু তিতাচপা তাৰপিছত খাৰুৱা তেলৰ পুং থকা অসমৰ দুখন ঠাই বহুত আছে তাৰ ভিতৰত দুখন মই লিখি দিছো যে হুগ্ৰীজান আৰু নাহৰকটীয়া হ'ল তাৰ নেক্সট 5 যে শুদ্ধ উত্তৰটো বাছি উলিওৱা যে ব্যাঘ্ৰ প্ৰকল্প থকা অসমৰ এখন ৰাষ্ট্ৰীয় উদ্যান হ'ল কি মানাহ আমি জানো মানাহ ৰাষ্ট্ৰীয় উদ্যান হ'ল তাৰপিছত অসমৰ গেছ ক্ৰেকাৰ প্ৰকল্প থকা ঠাইখন হ'ল কোনটো লেপেটকটা উত্তৰ লেপেটকটা তাৰপিছত চোৱা যে বৰাক নৈৰ এখন উপনৈ হ'ল সোণাই সোৱণশিৰি পুঠিমাৰি কপিলি কোনটো সোণাই এইটো বৰাক নৈৰ এটা উপনদী হ'ল বা উপনৈ সোণাই হ'ল তাৰপিছত ৰবৰ আৰু কফি খেতিৰ পাম থকা অসমৰ জিলাখন কি শোণিতপুৰ কামৰূপ ধুবুৰী কাৰ্বি আংলং কোনটো কাৰ্বি আংলং শুদ্ধ উত্তৰ কাৰ্বি আংলং হ'ল আজি যিখিনি পঢ়ালো তোমালোকক সমাজ বিজ্ঞানৰ তোমালোকে বহি উলিয়াই ভালদৰে লিখি ল'বা আৰু যদি ভাল লাগিছে লাইক আৰু শেয়াৰ কৰিবা আৰু যদি কোনোবাই নতুন আহিছে মোৰ চেনেলটো কাইণ্ডলি সাবস্ক্ৰাইব কৰি দিবা আৰু আজি ইমানতে সামৰিলো ধন্যবাদ